অবয়খত চূড়ান্ত হল বৰপেটা লোকসভাৰ সাংসদ পদৰ প্ৰাৰ্থী বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব এবাৰ ফণি ভূষণ চৌধুৰী। ফণি ভূষণক প্ৰক্ষেপৰ পাছতে জনশূন্য বঙাইগাঁও জিলা অগপ কাৰ্যালয়। কোনো কাৰণতে সমষ্টি এৰি দিল্লী ৰাজনীতিলৈ যোৱাটো নিবিচাৰে বঙাইগাঁও অগপৰ বহু কৰ্মীয়ে। চৰ্চা চলিছে এতিয়া ৰাজ্যৰ ৰাজনীতিত ফণি ভূষণক দিল্লীলৈ পঠিয়াই বঙাইগাঁৱত প্ৰাৰ্থিত্ব দিব পাৰে বিজেপিয়ে। অবশেষত অগপয়ে ঘোষণা কৰিলে বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী। পূৰ্বৰ পৰা লাভ কৰা চৰ্চা অনুসৰি অগপৰ জ্যেষ্ঠ নেতা তথা বঙাইগাঁও বিধানসভা সমষ্টিৰ একেৰাহে আঠগৰাকী বিধায়ক ফণি ভূষণ চৌধুৰী হ'ব বিজেপি মিত্ৰজোঁটৰ সাংসদ পদৰ প্ৰাৰ্থী। ইতিমধ্যে অগপৰ জ্যেষ্ঠ নেতাগৰাকী লোকসভাৰ প্ৰাৰ্থী হোৱাৰ বিষয়টো সহজভাৱে ল'ব পৰা নাছিল বঙাইগাঁৱৰ একাংশ অগপকৰ্মী। বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্বক চৰ্চা চলাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল অগপকৰ্মীৰ মাজত। প্ৰতিবাদ সাব্যস্ত কৰিছিল বঙাইগাঁৱৰ অগপ একাংশ কৰ্মী। কোনো কাৰণতে লোকসভাৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ নকৰে বিধায়কগৰাকী, এই দাবী আছিল সেইসকল অগপকৰ্মী। আজি আনুষ্ঠানিকভাৱে বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই সংবাদমেল সম্বোধন কৰি ঘোষণা কৰে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব। পূৰ্বৰ চৰ্চা অনুসৰি বৰপেটা লোকসভা সমষ্টিত প্ৰক্ষেপ কৰে ফণি ভূষণ চৌধুৰীক। আৰু ইয়াৰ পাছতে এতিয়া জনশূন্য হৈ পৰিছে অগপৰ বঙাইগাঁও কাৰ্যালয়। বিধায়কগৰাকীৰ প্ৰক্ষেপ কৰাৰ পিছতেই এতিয়া অগপ দলীয় কৰ্মী এক প্ৰকাৰে হতাশ হোৱা যেন পৰিলক্ষিত হৈছে। নিমাম হৈ পৰিছে বঙাইগাঁও জিলা অগপ কাৰ্যালয়। মন্তব্য দিবলৈ কোনো এগৰাকী নেতাকৰ্মীও আগবাঢ়ি নাহিল। এতিয়া বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অগপৰ জ্যেষ্ঠ নেতাগৰাকীক প্ৰক্ষেপৰ পাছত এতিয়াও অব্যাহত আছে ৰাজ্যৰ ৰাজনীতিত চৰ্চা যে ফণি ভূষণক দিল্লীৰ ৰাজনীতিলৈ পঠাই বঙাইগাঁও দখল কৰিব বিচাৰিছে বিজেপিয়ে। কিন্তু বিগত আঠটা কাৰ্যকাল বঙাইগাঁৱত অপ্ৰতিৰোধ হৈ আছে ফণি ভূষণ চৌধুৰী, আৰু যাৰ বাবে বিজেপিয়ে যিকোনো প্ৰকাৰে সমষ্টিটো বিজেপিৰ দখললৈ আনিবলৈ বৰপেটা লোকসভা সমষ্টিত ফণি ভূষণক প্ৰক্ষেপ কৰিছে। প্ৰথম অৱস্থাত প্ৰাপ্ত খবৰ অনুসৰি কোনো কাৰণতে বঙাইগাঁও এৰিবলৈ বান্তি হোৱা নাছিল ফণি ভূষণ চৌধুৰী। অৱশ্যে ইয়াৰ পূৰ্বেও 2014 চনৰ লোকসভা নিৰ্বাচনতো অগপৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল ফণি ভূষণ চৌধুৰীয়ে আৰু কেৱল মাত্ৰ লাভ কৰিছিল 73,733 ভোট। অৱশ্যে সেই সময়ত অগপ আৰু বিজেপিৰ মাজত নাছিল মিত্ৰতা। তেনে ক্ষেত্ৰত 2024 লোকসভা নিৰ্বাচনত কি ফলাফল দেখুৱায় বা ক্ষুণ্ণ অগপকৰ্মীয়ে ফণি ভূষণ চৌধুৰীক সমৰ্থন কৰে নাই, সেয়া হ'ব সময়ত লক্ষণীয়। ইয়াৰ উপৰিও সমষ্টি পুনৰুদ্ধাৰৰ পাছত সলনি হৈছে বৰপেটাৰ জনবিন্যাস। তেনে ক্ষেত্ৰত এইবাৰ ফণি ভূষণ চৌধুৰীৰ সাংসদ হিচাপে ভাগ্য মুকলি হোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰি, আৰু যদি সেয়াই হয় তেন্তে বঙাইগাঁও বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন, আৰু উপনিৰ্বাচনত বিজেপিয়ে বঙাইগাঁৱৰ পৰা প্ৰক্ষেপ কৰিব বিজেপিৰ প্ৰাৰ্থী। আৰু এই বিষয়ে এতিয়া ৰাজ্যৰ ৰাজনীতিত চলিছে তীব্ৰ চৰ্চা। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল।